Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Ayurin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজি আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে ডিজাস্টার মেনেজমেন্ট অথৰিটিৰ এগৰাকী বিষয়া তেওঁ হৈছে মুক্তাৰাম ডেকা ডিজাস্টার মেনেজমেন্ট সম্পৰ্কে বহুত কথা তেওঁ আজি আমাক কব সেই বিষয়ে জনাব এতিয়া আপোনালোকে অনুষ্ঠানটিত অংশ গ্ৰহণ কৰিব পাৰে দেই নকৰি খুদকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কিটা আপোনাৰ টিভি স্ক্ৰীনত ফ্লেশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও আপনা অনুষ্ঠানটিলে স্বাগতম জানাইছো ধন্যবাদ আৰু ডিজাস্টার মেনেজমেন্ট সম্পৰ্কে বহুত কথা জানিম কিন্তু তাৰে আগতে আমাৰ হাতত ডিজাস্টার মেনেজমেন্ট অথৰিটিয়ে জনসাধাৰণৰ সজাগতাৰ বাবে এটি সুন্দৰ ভিডিঅ তৈয়াৰ কৰিছিল নিৰ্মাণ কৰি উলিয়াইছিল আমি সেই ভিডিঅটি আমাৰ দৰ্শকসকলক দেখুৱাবলৈ বিচাৰো প্ৰিয় দৰ্শক আমি ডিজাস্টার মেনেজমেন্টৰ বিষয়ে জনাৰ আগতে আপোনালোকক দেখুৱাবলৈ বিচাৰিছো এটি সুন্দৰ ভিডিঅ খুব সমূহ ভিডিঅ ভিডিঅটি চাই লওঁ তাৰ পিছতে আমি উভতি আহিম আৰু মুক্তাৰাম ডেকাৰ হৈতে আৰু বহুত কথা পাতিম তেতিয়াহ'লে এইখিনিতে চাই লওঁ হওক এই ভিডিঅটি পৃথিবী আমার অতিকৈ ধুনিয়া সেউজ সোনোৱালীৰে লাগে মোহনীয়া সৃষ্টিৰ প্ৰথমটো ক্ষণৰ পৰা প্ৰতিটো স্তৰ পাৰ হৈ আহোঁতে পৃথিৱীয়ে প্ৰত্যক্ষ কৰিছে বহু ঘটনা উপঘটনাৰে সমৃদ্ধ অজস্ৰ সময় সৃষ্টি হৈছে জ্ঞাত অজ্ঞাত বহুতো ইতিহাস ক্ৰমান্বয়ে বিকশিত হৈ আহিছিল পৃথিৱীৰ বুকুৰ প্ৰাণীসমূহৰ স্বৰূপ ই ৰূপ সলাইছিল ক্ৰমান্বয়ে আৰু সময়চক্ৰৰ কোনোবা এটি শুভ ক্ষণত পৃথিৱীয়ে পাইছিল এক অনন্য আৰু উচ্চ প্ৰাণীজগতৰ সম্পদ প্ৰকৃতি আৰু মানুহৰ সমিল মিলত দুয়োটা সত্তা পৰিপূৰ্ণ হৈ উঠিছিল আৰু এনেদৰেই দৌৰিছিল সময়ৰ ঘোঁৰা পৃথিৱীয়ে মানুহক সকলো দিছিল মাটি পানী বায়ু আহাৰ সকলো মানৱ জীৱনক সুন্দৰ আৰু সমৃদ্ধ কৰি তুলিব পৰা প্ৰতিটো সম্পদেই লুকাই আছিল পৃথিৱীৰ বুকুত কিন্তু এয়া কি মানৱ জাতিক প্ৰাণ প্ৰাচুৰ্যৰে ভৰাই ৰখা প্ৰকৃতিয়েচোন ৰূপ সলায় প্ৰকৃতিও কেতিয়াবা হৈ উঠে নিষ্ঠুৰ ভূমিকম্পই জোকাৰে মানুহৰ জীৱন ধ্বংস হয় প্ৰকৃতি নিঃশেষ হয় মানৱ জাতি শত শত মানুহে প্ৰাণৰ ভয়ত হাহাকাৰ কৰে শত শত মানুহৰ চকুলো সৰে পৃথিৱীৰ বুকু সেই চকুলোৰে বুৰে এয়া আপোনাৰ মোৰ আমাৰ সকলোৰে মহানগৰ যান্ত্ৰিকতাত চলি থকা এই মহানগৰখনৰ বুকুলৈও এতিয়া ঘনাই আহে প্ৰাকৃতিক দুৰ্যোগ হয় আৰু খুব সুন্দৰ ভিডিঅ' চেণ্ড এনিমেশ্যনৰ কাম কৰা হৈছে চেণ্ড আৰ্টিষ্ট দিগন্ত মাধৱ গোস্বামীয়ে এই কামটো কৰিছে আৰু তেওঁ আমাৰ মাধুৰিমাৰ অনুষ্ঠানটিৰ সৈতেও জড়িত হৈ আছে আমাৰ প্ৰডিউচাৰ হিচাপে তেওঁ আমাৰ অনুষ্ঠানটিৰ সৈতে জড়িত হৈ আছে আৰু খুব সুন্দৰ কাম কৰিছে আৰু খুব সুন্দৰ চেণ্ড আৰ্টেৰে তেওঁ দেখুৱাবলৈ বিচাৰিছে যে পৃথিৱীখন খুব সুন্দৰ কিন্তু তাৰপিছতো আমি যিবিলাক কাম কৰোঁ কৰিব নলগীয়া কামবিলাক কৰাৰ কাৰণে এনেকুৱা ধৰণৰ দুৰ্যোগৰ সন্মুখীন আমি হ'বলগীয়া হৈছে গতিকে সেই এনিমেশ্যনটোৰ বিষয়ে বা এই প্ৰজেক্টটোৰ বিষয়ে অকণমান জনাব নেকি বেচিকেলি আমাৰ জনসাধাৰণৰ ওচৰত আমি যিমান পাৰোঁ সিমান সজাগতাৰ বিষয়ে বা তেওঁলোকক ইনফৰ্ম কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ কৌশল বা উপায় আমি অৱলম্বন কৰোঁ তাৰ ভিতৰতে এইটো এটা প্ৰয়াস আছিলে যে সুন্দৰকৈ এটা চেণ্ড এনিমেশ্যনৰ জৰিয়তে ৰাইজক বেচিকেলি আমাৰ যিটো আমাৰ ইভলভিং হেৰি আমাৰ গোটেই পৃথিৱীখন যেনেকৈ আগবাঢ়ি গৈ আছে আৰু লাহে লাহে আমাৰ মানুহৰ যিবিলাক হস্তক্ষেপ বা প্ৰকৃতিৰো যিবিলাক পৰিৱৰ্তন পৰিৱৰ্তনৰ এটা ৰূপ
তার লগতে সংগতি রাখি যে ধরনের আমার পরিবর্তনবিলাক আহি আছে বা বিভিন্ন ধরনের দুর্যোগের মুখামুখি হয়ে আছো সেই গোটেই বিষয়টি সাঙুড়ি লই পেলে খুব সুন্দরক তখেতে সেন্ড অ্যানিমেশনটি প্রস্তুত করেছিল আর রাইজেও যথেষ্ট আদরিছে এই খুব এট্রাক্টিভ হয়েছিল নিশ্চয় কলার মানে অ্যানিমেশনের সেন্ড অ্যানিমেশনের জড়িয়ে দেখাবলে বিচারিছে যে পৃথিবীখন কিদরে লাহে লাহে বেয়া হয়ে গই আছে বা ধ্বংসর কামবিলাক আমি করে আছো নহয় জানো গতি খুব বেয়া কথা নিশ্চয় আর এটা আহো আমি ডিজাস্টার ম্যানেজমেন্ট সম্পর্কে বিশেষ দেখা গেছে একদিনতে 10-15 দিনের ভিতরতে বহুতো ভূমিকম্পর সম্মুখীন হবলগিয়া হয়েছে আর এই ক্ষেত্রে আমার নর্থ ইস্টে খুবই মানে ডেঞ্জার জোনের ভিতর আছে ভূমিকম্পর প্রবল ঠাইবিলাকর ভিতর রাজ্যর ভিতর আমার পড়ে আমার গুয়াহাটিখন অসমখন লগতে পড়ে নর্থ ইস্টও পড়ে গতি সেই বিষয়ে আপনি কি কব প্রথম কথা মানে আপনার ধন্যবাদ জানাইছো এটলিস্ট রাইজর মাজত বা আপনার মাজত এই সজাগতাটা আহিছে যে আমি ভূমিকম্প জোন 5 পড়ো সেটা একটা ভাল লক্ষণ রাইজে বুঝি পয়া হয়েছে বিষয়টি এনেকা বেসিক্যালি নর্থ ইস্ট সমগ্র উত্তর পূর্বাঞ্চল আর আমার আংশিকভাবে গুজরাট জম্মু কাশ্মীর উত্তরাঞ্চল হিমাচল প্রদেশও আংশিকভাবে বিহারও একর্ডিং টু মানে আমার যেটু ব্যুরো অফ ইন্ডিয়ান স্ট্যান্ডার্ড আছে তেওঁলোকৰ মতে আমার ভূমিকম্প খণ্ড পঞ্চম খণ্ডত আমি পড়ো ভূমিকম্প খণ্ড পঞ্চমর অর্থটো হল মানে জোন 5 যাক আমি পপুলারলি সবাই জানো জোন 5 অর্থটো হল যত নাকি রিক্টার স্কেলত 8 বেশি প্রাবল্যর ভূমিকম্প অলরেডি হয়ে গেছে আর হওয়ার সম্পূর্ণ সম্ভাবনা আছে ইতিহাসও আছে প্লাস আমার সম্ভাবনা আছে তেনেকুৱা ঠাইবিলাককে বেশি জোন 5 রখা হয়েছে যত অত্যাধিক মাত্রার বা 8 বেশি প্রাবল্যর ভূমিকম্প হওয়ার সম্পূর্ণ সম্ভাবনা আছে সো আমি গোটেই উত্তর পূর্বাঞ্চলখনে তেনেকুৱা অবস্থানত আছো এটা কারণটো কি কি হব পাৰে কারণ যদি বৈজ্ঞানিকভাবে কবলে যাও আমি বেসিক্যালি ভূমিকম্পটো সৃষ্টি হয় আমার বিকজ অফ প্লেট টেকটনিক মানে প্লেট মুভমেন্ট টেকটনিক প্লেট যেটো মুভমেন্ট হয় তার কারণে আমার বেসিক্যালি আমার ভারতবর্ষর আমি যখন প্লেটের উপর আছো এই প্লেটখনে আন এখন প্লেট যেটো টিবেটান এরিয়াত আছে সেইখন হল ইউরেশিয়ান প্লেট আর আমার প্লেটখন হল ইন্ডো অস্ট্রেলিয়ান প্লেট আর আমার প্লেটখন বেসিক্যালি ইউরেশিয়ান প্লেটখনের লগত এটা ঠেকা খাই আছে এটা মানে মুভ করে আছে সেটু ডিরেকশনত যার কারণে প্রচন্ড চাপর সৃষ্টি হয় আর এটা সময়ত গই সি হয়তো পিছলি যায় বা ভাঙি যায় বা ঘরখন হয় বা খুন্দা মারে তেনেকুৱা ফলতে এই ডাঙর ডাঙর ভূমিকম্পবিলাক সৃষ্টি হয় আর সেটার কারণেতে এই জোন 5 পড়ে যে আপনার হয়তো বহুতেই জানে 1897 8.7 রিক্টার স্কেলর 1950 8.5 রিক্টার স্কেলর যত নাকি সেই সময়তে আমার 4,000-1,500 মানুষ মরিছিল সেই সময় তো আজির অবস্থা যেটা আমার ইমান ডেভেলপমেন্ট হয়েছে ইমান ডাঙর ডাঙর বিল্ডিং অট্টালিকা বা ইনফ্রাস্ট্রাকচারবিল গড়ি উঠিছে গতি তাৎপর্যপূর্ণভাবে তেনেকুৱা ধরনের ভূমিকম্পর ক্ষেত্রে আমার ভালেখিনি শঙ্কা আছে গতি আমি সকলে প্রস্তুত হওয়াটা খুবই নিতান্ত প্রয়োজনীয় নিশ্চয় এটা আপনি হিস্ট্রির কথা কলে যে তেনেকুৱা ধরনের 8-7 রিক্টার স্কেলর ভূমিকম্প দেখা গেছে আগতে বহুবার হয়েছে এটা খুব ফ্রিকুয়েন্টলি একদিন হয়ে আছে দুবার তিনবার করে ভূমিকম্প হয়েছে এটা তেনেকুৱা ধরনের কিনা ডাঙর ভূমিকম্প দেখা দেখবলে পাওয়ার সম্ভাবনা আছে নাকি বা তেনেকুৱা সেই কথাটো মোর কারণে কোয়াটো অল্প অসম্ভব হব মানে সিসমোলজিস্ট নহয় বা মানে ভূবিজ্ঞানিকও নহয় ভূমিকম্প বিশেষজ্ঞও নহয় কিন্তু মানে এজন ডিজাস্টার ম্যানেজমেন্ট প্রফেশনেল হিসাবে আপনার নিচিনাকি এইখানি কথাই মানে কব খুঁজিম যে যেহেতু আমার অলরেডি ইতিহাস আছে আর আমার এই চারিওফালে আমার ইতিমধ্যে এই জোকারণীবিলাক আমি পাইয়ে আছো গতি এটা ডাঙর ভূমিকম্প যে নহব একো কব নোৱাৰি কিন্তু কোনদিনা হব সেই কথাটো কিন্তু আমি কোনো কব নোৱাৰো কোনদিনা হব কিন্তু হওয়ার সম্ভাবনাটো সবে ব্যক্ত করেছে সাইন্টিস্টেও কৈছে সো হেতু সম্ভাবনা দেখা যায় নিশ্চয় সঠিকভাবে কব পড়াটো এতিয়া সম্ভব হওয়া নাই আর গবেষণা নিশ্চয় এই ক্ষেত্রে চলি আছে পৃথিবীর চারিওফালে গবেষণা চলি আছে ডাঙর ডাঙর ইনস্টিটিউট বিলাক ইউনিভার্সিটিজ বিলাকে সিসমোলজিস্ট বিলাকে গবেষণা চলাই আছে এতিয়ালৈকে তেনেকুৱা এটা সিদ্ধান্তলৈ কোনো আহিব পৰা নাই বা এটো পৰ্যায় পোৱা গৈ নাই গতি আপোনালোকে এৱেৰনেছৰ কাৰণে কেনেকুৱা কেনেকুৱা ধৰণৰ প্ৰজেক্টবিলাক হাতত লৈছে ডিজাস্টাৰ মেনেজমেণ্ট অথৰিটিয়ে হয় বেসিক্যালি আমার পদক্ষেপবিলাকৰ ভিতৰত প্ৰথমতে হ'ল আমি ৰাইজক প্ৰথম সজাগ কৰিব লাগিব দ্বিতীয় কথা আমি আমার এডমিনিস্ট্রেশন বা ডিপার্টমেন্ট বা সিস্টেমবিলাক আমি ভালকৈ বনাই লব লাগিব যাতে ভালদরে রেসপন্ড করব পৰা যায় যাতে যিবিলাক মানে আমার প্রকল্প ইত্যাদি নতুন প্রকল্প এইবিলাক যিবিলাক লওয়া যাব বিভিন্ন বিভিন্ন বিভাগবিলাকৰ এইবিলাক যাতে ডিজাস্টার রেজিলিয়েন্ট হয় বা এনেকুৱা এনেকুৱা রিস্কবিলাক যাতে কনসিডার করি এই প্রজেক্টবিলাক বনোৱা হয় সেইটো এটা তৃতীয়তে আমি স্কুল কলেজ হসপিটাল আর সমাজের প্রতিজন ব্যক্তিক
আমি পার্গত করে তুলব লাগবে সক্ষম করে তুলব লাগবে তেনেকুৱা এটা ডাঙৰ এটা মানে বিপদৰ সময়ত তেওঁলোকৰ নিজৰ নিজৰ দায়িত্ব কি হ'ব বা তেওঁলোকে কি ধৰণে নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ চেষ্টা কৰিব এই বিষয়ে তেওঁলোকক সজাগ কৰা লগতে ৰুল ৰেগুলেচন আৰু এবিলাক আমি ইমপ্লিমেন্ট কৰা এনফোর্স কৰাটো ওপৰত আমি গুৰুত্ব দিম নিশ্চয় আমি সেই সকলো বিষয়ে কথা পাতিম কিন্তু এটি বিৰতিৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে সমূহ বাণিজ্যিক বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ প্ৰজেক্ট অফিচাৰ মুক্তাৰাম ডেকাৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতোঁ হয় এতিয়া ভূমিকম্প যেতিয়া আহে সকলোৱে আমি দৌৰা দৌৰি প্ৰথম সকলোৱে সেইটোৱে কৰোঁ যে দৌৰা দৌৰিকে তলত নামে বা বাহিৰলৈ ওলাই যাবলৈ চেষ্টা কৰোঁ গতিকে যেতিয়া ভূমিকম্প আহে তেতিয়া আমি প্ৰত্যেকজন ব্যক্তিয়ে প্ৰথম ষ্টেপটো কি কৰা উচিত চি আমি সেইটোৱেই সদায় চেষ্টা কৰিছোঁ আমি ভুলতে বা আমি প্ৰাণৰ শংকাৰ ভয়ত সকলোৱে মুকলি ঠাই আপুনি কোৱাৰ দৰে বা ওখ বিল্ডিঙত থাকি আমি তললৈ নামি যাবলৈ আমি চেষ্টা কৰোঁ যিটো কৰে একদম অনুচিত আৰু এইটো কৰিব নালাগে কাৰণ ভূমিকম্প যদি আমি চাওঁ প্ৰতিটো ভূমিকম্পৰ সময় 60 ছেকেণ্ড বা 1 মিনিটতকৈ বেছি সময়ৰ নহয় আৰু ভূমিকম্প হোৱাৰ সময়ত আমাৰ যিটো মানসিক বা আমাৰ ফিজিকেল যিটো কণ্ডিশ্যন হ'ব তেনেকুৱা এটা অৱস্থাত আমি 1 মিনিটৰ ভিতৰত কেতিয়াও কোনো নিৰাপদ স্থানলৈ ওলাই যোৱা সম্ভৱ নহয় কিন্তু আমি সদায় সেই ভুলটো কৰি আহিছোঁ এইটো আমি কৰিব নালাগে এইকাৰণেই কৰিব নালাগে যে ভূমিকম্পত যিমান ক্ষতি হয় তাৰ 50% ক্ষতি কিন্তু আমি এই ধৰণৰ ব্যৱহাৰৰ কাৰণে হয় মানে দৌৰা দৌৰিকৈ ওলাই যাবলৈ চেষ্টা কৰা পিছলি খাই পৰা বা গধুৰ বস্তু এটা মানুহজনৰ মূৰত পৰি যোৱা বা তেনেকুৱা ধৰণৰ ঘটনাবিলাকৰ কাৰণে 50% মানে প্ৰাণহানি আৰু সম্পত্তি নষ্ট হয় সেইকাৰণে আমি জোকাৰি থকাৰ সময়ত আমি য'তেই আছোঁ তাতেই কোনো মজবুত মানে ফাৰ্নিচাৰৰ তলত টেবুল এখন হ'ব পাৰে বিচনাখন হ'ব পাৰে ষ্টাডি টেবুলখন হ'ব পাৰে তাৰ তলত সোমাই লৈ পেলাই আমি ধৰি থাকিব লাগে আমি কথা পাতিম আৰু এই বিষয়ে ফোন কল এটা আছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই দীপাংকৰ ক'লোঁ কওক দীপাংকৰ কি জানিবলৈ বিচাৰিছে নিশ্চয় তেনে ক্ষেত্ৰত কি কৰা উচিত হ'ব নহয় জানো সেই বিষয়ে জানিবলৈ বিচাৰিছে খুব সুন্দৰ প্ৰশ্ন এটা কৰিছে আমি 3 মহলীয়া 4 মহলীয়া 5 মহলীয়া তেনেকুৱা ধৰণৰ অফিচ বা মহানগৰীৰ যিবিলাক ডাঙৰ ডাঙৰ অট্টালিকা আছে তেনেকুৱা অট্টালিকাবিলাকত নিশ্চয় কাৰোবাৰ অফিচ থাকিব বা তেনেকুৱা ধৰণৰ পৰিস্থিতিত কোনোবা থাকিব 4 মহলা 5 মহলা ওপৰত গতিকে তেনে ক্ষেত্ৰত প্ৰবল ভূমিকম্প এটা আহিলে কি কৰা উচিত হ'ব ব্যক্তি এজনে তেনেকুৱা সময়ত বেচিকেলি আমি আমাৰ এপাৰ্টমেণ্টতেই হওক বা দোকান পোহাৰেই হওক শ্বপিং মল হওক চিনেমা হল হওক বা আমি যিকোনো পাব্লিক বিল্ডিং অফিচ কাছাৰীয়ে হওক আমি মুকলি ঠাই প্ৰথম কথা হ'ল আগতেই বাছি থ'ব লাগিব কিন্তু জোকাৰণি যেতিয়া হৈ আছে যেতিয়া ভূমিকম্পটো হৈ আছে সেই মুহূৰ্তত আমি নামি আহিবলৈ কেতিয়াও চেষ্টা কৰিব নালাগে মই আকৌ পুনৰবাৰ কৈছোঁ যে আমি যিকোনো এটা মজবুত ফাৰ্নিচাৰৰ তলত আমি নিজকে আশ্ৰয় ল'ব লাগে আৰু ধৰি থাকিব লাগে যাতে যদি ঘৰটো হালিও যায় বা তেৰাবেকাও হৈ যায় তেতিয়া টেবুলখনৰ লগতে যাতে মানুহজনো মুভ কৰিব পাৰে আৰু কোনো ধৰণৰ পৰিব পৰা বস্তুৱে যাতে উফৰি আহিব পাৰে যেনে ফল চিলিংখনেই হওক হেভি লাইটিং ইকুইপমেণ্ট এটাই হওক তেনেকুৱা গধুৰ বস্তু এটাই যাতে আহি পেলাই মানুহজনক আঘাত কৰিব নোৱাৰে তাৰ কাৰণে আমি ড্ৰপ কাভাৰ হ'ল বুলি যিটো কৈছোঁ বেচিকেলি আমি মজবুত ফাৰ্নিচাৰটোৰ তলত বহি ল'ব লাগে ধৰি ল'ব লাগে আৰু ৰৈ থাকিব লাগে জোকাৰণিটো বন্ধ হোৱালৈকে জোকাৰণিটো বন্ধ হৈ যোৱাৰ পিছত চিৰিটো চাব যে যাব পৰা হৈ আছে নাই যদি ঠিক ঠাক আছে তেতিয়া চিৰিটো ব্যৱহাৰ কৰি আমি আগতে বাছি থোৱা নিৰাপদ স্থানলৈ যাব লাগিব সেই নিৰাপদ স্থানবিলাক এনেকুৱা হ'ব লাগে য'ত নেকি আকৌ পুনৰ জোকাৰিলে বা ছাইডৰ পৰা কোনো গ্লাছ আহি পেলাই বা কোনো গধুৰ বস্তু বা বিল্ডিং এটা ভাঙি পৰি হওক বিজুলী তাৰ উপৰি আহি হওক তেনেকুৱা ধৰণৰ আঘাত পাবলগীয়া ঠাই যাতে নহয় তেনেকুৱা মুকলি ঠাই যিটো খুবেই অভাৱ এখন মহানগৰত তেনেকুৱা ঠাই এডোখৰ পাবলৈ খুবেই অভাৱ গতিকে আমি ড্ৰপ কাভাৰ হোল্ড কৰাটো আমাৰ কাৰণে বেষ্ট উপায় আৰু জোকাৰণি বন্ধ হোৱাৰ পিছত যিমানখিনি সম্ভৱ আমি মুকলি ঠাইলৈ ওলাই যাবলৈ চেষ্টা কৰিব লাগে গতিকে সেইখিনি কি কি কৰিব লাগে সেইটো আপুনি উল্লেখ কৰিলে আৰু কি কি কৰিব নালাগে ভূমিকম্প আহিলে সেই বিষয়ে অকণমান জনাব নেকি প্ৰথম কথা হ'লতো ভয় খাব নালাগে আৰু আগতীয়াকৈ কিছুমান বস্তু বাছি থ'ব লাগে যে যিবিলাক বস্তু পৰিব পাৰে মানুহৰ ক্ষতি কৰিব পাৰে নিজৰ নিজৰ ৰুমবিলাকৰ ভিতৰত বা অফিচত থকা ঠাইডোখৰত তেওঁৰ ওচৰত এনেকুৱা কি বস্তু আছে যিবিলাক পৰিব
লৰা ঢপৰা কৰিব নালাগে আৰু সব মানুহে যেতিয়া এটা তেনেকুৱা এটা সময়ত দুৰ্যোগৰ সময়ত বা জোকাৰণিৰ সময়ত সব মানুহে এখন বা দুখন গেটে দিয়ে দৌৰি পলাবলৈ চেষ্টা কৰিব সেইখিনি সময়তে আমাৰ বিপদটো সৃষ্টি হয় গতিকে আমি ধৈৰ্য নেহেৰুৱাই আমি যতেই আছোঁ তাতে ড্ৰপ কভাৰ হোল্ড কৰি হওক বা যদি ড্ৰপ কভাৰ হোল্ড কৰিবলৈ সম্ভৱ নহয় তেতিয়া আপুনি ভিতৰৰ ফালৰ বেৰখনৰ ওচৰত আপুনি বহি পৰক ভিতৰৰ ফালৰ ৱালখনৰ কথা কৈছোঁ বাহিৰৰ ফালৰখন নহয় তাৰপিছত আপুনি জোকাৰণি বন্ধ হৈ যোৱাৰ পিছত লাহে লাহে শৃংখলাবদ্ধভাৱে মানুহখিনি ওলাই যাবলৈ চেষ্টা কৰিব লাগে গতিকে নিশ্চয় আমি এই বিষয়ে আৰু বহুতো কথা পাতিম প্ৰশ্ন আৰু বহুতো আছে কিন্তু পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি মাধুৰিমাত কথা পাতি আছোঁ ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ প্ৰজেক্ট অফিচাৰ মুক্তাৰাম ডেকাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি বিভিন্ন কথা জানিলোঁ কি কি কৰিব লাগে কি কি কৰিব নালাগে এতিয়া কিছুমান বিশেষ পৰিস্থিতি থাকে ধৰক অট্টালিকাৰ ওপৰত ধৰক বিল্ডিং এটাৰ ওপৰত ধৰক তিনি মহলাত বা চাৰি মহলাত প্ৰেগনেণ্ট মহিলা এগৰাকী আছে বা শাৰীৰিকভাৱে অক্ষম ব্যক্তি এজন আছে তেনে ক্ষেত্ৰত তেনেকুৱা ব্যক্তি এগৰাকীয়ে কি কৰা উচিত হ'ব চি তেনেকুৱা আমি খুবেই সাৱধান হ'ব লাগিব বিকজ তেওঁলোকক বিশেষভাৱে সহায়ৰ প্ৰয়োজন হ'ব যেনে কোনো এজন ব্যক্তি হুইল চেয়াৰত থাকিব পাৰে আমি আমি কথা পাতিম এই বিষয়ে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে হয় মই প্ৰাঞ্জলে কৈছিলোঁ গুৱাহাটীৰ পৰা কওক কি জানিবলৈ বিচাৰিছে মই কথা হৈছে ধৰক ভূমিকম্পটো হৈয়ে থাকে কিন্তু তাৰ আগভাগত আমি কিবা আগজনী পাব নেকি যাৰ বাবে আমি মানে প্ৰস্তুত হৈ থাকিব পাৰোঁ আগজননী পোৱাৰ কিবা সম্ভাৱনা থাকে নেকি নিশ্চয় সেই বিষয়ে জানিবলৈ বিচাৰিছে হয় গতিকে আগজননী পোৱাৰ কিবা সম্ভাৱনা আছে সকলোৰে মনত এই প্ৰশ্নটো আহে তেওঁক ধন্যবাদ জনাইছোঁ সোধাৰ কাৰণে মই আগতেও কৈছোঁ ভূমিকম্পৰ আগজাননী এতিয়ালৈকে দিব পৰা হোৱা নাই কিন্তু কথা হ'ল যে আগজাননী বুলি কওঁতে আমি যদি কওঁ 1897-1950 চনৰ কথাটো কওঁ সেই দুটাও আমি এটা ৱাৰ্ণিং বুলিয়ে আমি উত্তৰ পূব ভাৰতৰ কাৰণে বিশেষকৈ দিওঁ মই এটা বেলেগ এটা আওতাত কথাটো কৈছোঁ যে আমাৰ অলৰেডি সেই টেষ্টিমনিবিলাক আছে বা সেইবিলাক আমাৰ ৰেকৰ্ড আছে চ' ইট ক্লিয়াৰ এভিডেন্স আছে আমাৰ হোৱাৰ সম্ভাৱনা আছে কিন্তু তেখেতৰ যিটো স্পেচিফিক কুৱেশ্যন যে আগতীয়া কিবা জাননী পাব পৰা যায় নেকি সেইটো সম্ভৱ নহয় জাপান বা তেনেকুৱা উন্নত দেশবিলাকত কিছুমান চেন্সৰ লগাই পেলাই তেওঁলোকে কিছু ছেকেণ্ডৰ আগমুহূৰ্তত গম পোৱাৰ ব্যৱস্থাটো আছে ডিপ চেন্সৰবিলাক ইউজ কৰে এটলিষ্ট যেতিয়া সেই তেওঁলোকৰ বুলেট ট্ৰেইন হওক বা নিউক্লিয়াৰ ছাপ্লাই লাইনটো হওক বা গেছ ছাপ্লাই লাইনটো পাব্লিক ছাপ্লাই লাইনটো ইমিডিয়েটলি 2-3 ছেকেণ্ডৰ ভিতৰত তেওঁলোকে বন্ধ কৰিব পাৰে উইথ ছেভছ যিটোৱে ভালেখিনি বস্তু আমাৰ ৰক্ষা কৰে আমাৰ ইয়াত সেইটো বহুলভাৱে এতিয়াও হোৱাগৈ নাই অলপ কষ্টলিও হয় ৰিচোৰ্চৰো অভাৱ আছে হয়তো সময় সাপেক্ষে সেইবিলাক বস্তু হ'ব কিন্তু তেনেকৈ আগজাননী বুলি নহয় হৈ যোৱাৰ পিছতহে সেইটো কেইছেকেণ্ডমান আগত আমি গম পাই যাম খালি ছাৰ্ফেচত হিট কৰাৰ আগত এতিয়ালৈকে আগজাননী বুলি নাই হয় আমি আপোনাৰ বিষয়টোলৈ ঘূৰি আহিছোঁ তেনেকুৱা শাৰীৰিকভাৱে অক্ষম লোকসকলে কি কৰিব পাৰে শাৰীৰিকভাৱে বিভিন্ন ধৰণৰ অক্ষমতা থাকিব পাৰে কোনো এজন ব্যক্তি হয়তো নিজে ক'ব নোৱাৰে কিবা এটা তেওঁ সহায়ৰ প্ৰয়োজন বা চিঞৰি পেলাই মোক লৈ যাওক বুলি ক'ব নোৱাৰে কোনো এজন ব্যক্তি থাকিব পাৰে তেওঁ শুনা নাপায় কোনোবাই হয়তো দেখা নাপায় তেনেকুৱা ব্যক্তিও আমাৰ মাজত কোনোবা থাকিব পাৰে বা অট্টালিকাটোত বা অফিচটোত বা কোনো ব্যক্তি হুইল চেয়াৰত আছে এতিয়া হুইল চেয়াৰত থকা মানুহজনীৰ প্ৰথম কথা হ'ল কি লগে লগে তেওঁৰ হুইল চেয়াৰখন লক কৰি দিব লাগে নহ'লে জোকাৰণিৰ লগতে তেওঁ হুইল চেয়াৰখন চলি যাব এণ্ড তেওঁ বিপদগ্ৰস্ত হ'ব প্ৰথম তেওঁ হুইল চেয়াৰ লক কৰি পেলাই আৰু আগৰ ফালে হাউলি পেলাই তেওঁ এনেকৈ নিজৰ মূৰটো ঢাকি পেলাই ৰৈ থাকিব লাগে কিন্তু তেনেকুৱা আৰু যিবিলাক ব্যক্তি আছে তেওঁলোকৰ কাৰণে ওচৰ চুবুৰীয়া বা আমাৰ নেইবাৰ বা সহকৰ্মী বা সহপাঠী স্কুলৰ ক্ষেত্ৰত হ'লে তেওঁলোকে তেওঁলোকক বিশেষভাৱে পাৰ্যমানে সহায় কৰিব লাগিব তাৰ কাৰণে আমাক আগতীয়া পৰিকল্পনাৰ প্ৰয়োজন যেনে ধৰক প্ৰেগনেণ্ট লেডি এগৰাকীক বা বিশেষভাৱে অক্ষম ব্যক্তি এগৰাকীক আমি যেনিয়ে তেনিয়ে দাঙি লৈ যাব নোৱাৰোঁ কিছুমান পদ্ধতি আছে কিছুমান কৌশল আছে যিবিলাক অনায়াসে এজন দুজন ব্যক্তিয়ে যদি আগতীয়াকৈ শিকি লোৱা হয় এই পদ্ধতিবিলাক ব্যৱহাৰ কৰি তেওঁলোকক উদ্ধাৰ কৰিব পৰা যায় বা তেওঁলোকক সহায় কৰিব পৰা যায় আৰু সেইকাৰণে আমাক আগতীয়া এখন পৰিকল্পনাৰ প্ৰয়োজন য'ত তেনেকুৱা তেনেকুৱা ধৰণৰ ব্যক্তি আছে আৰু গৃহিণীসকলে ধৰক কিবা এটা কাম কৰিছে গেছতে কিবা এটা কাম কৰি আছে কিবা এটা ৰান্ধি আছে তেনে ক্ষেত্ৰত কি কৰিব তেওঁলোকে বৰ ভাল প্ৰশ্ন এটা আপুনি কৰিছে গৃহিণীসকলৰ কাৰণে বিশেষ কৰি যে ভূমিকম্পৰ লগতে আৰু কিছুমান আনুষংগিক দুৰ্যোগবিলাক নামি আহে যেনে ধৰণক ধৰক আপোনাৰ গেছ লিকেজ বেচিকেলি আপুনিও বোধহয় এগ্ৰি কৰিব আমাৰ মহিলাসকলে
যেইবাৰে আমাৰ যিমানবাৰ গেছটো ইউজ কৰিব প্ৰতিবাৰতে মই নাভাবোঁ যে তেওঁলোকে বাৰ্ণাৰটোৰ লগে লগে ৰেগুলেটৰটো অফ কৰে বুলি মই নাভাবোঁ বহুতেই হয়তো ৰেগুলেটৰটো অন কৰি থৈ দিয়ে বাৰ্ণাৰটো অফ কৰি থোৱা থাকে ভূমিকম্প কেতিয়া হয় আমি নাজানো ধৰি লওক ভূমিকম্পত ঘৰটো ভাঙা নাই ডাঙৰ ভূমিকম্প হৈ গ'ল ৰেগুলেটৰটো অন হৈ আছিলে পিছত চিলিণ্ডাৰটো বাগৰি থাকিলে পাইপডাল খোলা আছিলে গেছ লিক হৈ গ'ল আৰু মানুহখিনি জোকাৰণিৰ পিছত হয়তো ওলাই গ'ল বা কিছুমানে সেই সময়তে ওলাই যায় যিটো নাপায় আচলতে কৰিব তাৰপিছত ঘূৰি আহিলে পোহৰ নাই মেটচটো জ্বলাই পেলাই আপোনাৰ কেণ্ডেলডাল জ্বলাব চেষ্টা কৰিছে বা লাইটৰ ছুইচটোকে দিলে সেইখিনি হিততে যদি গেছ লিক হৈ থাকে বাৰ্ষ্ট হৈ যাব চিলিণ্ডাৰটো ব্লাষ্ট হ'ব আৰু তেনেকৈ ডাঙৰ ডাঙৰ অগ্নিকাণ্ডবিলাকৰ সৃষ্টি হয় চ' মই গৃহিণীসকলৰ কাৰণে বিশেষভাৱে কৈছোঁ তেখেতসকলে ৰেগুলেটৰটো ইলেক্ট্ৰিকেল ছুইচখিনি এপাৰেটাছখিনি কণ্ট্ৰল যাতে ভালদৰে কৰিব পাৰে সেইখিনি মুহূৰ্তত যাতে বা তাৰ আগতেও বাৰে বাৰে যাতে অন অফখিনি ঠিক ঠাক কৰে সেইটো প্ৰয়োজন গতিকে সেইখিনি সাৱধানতা ল'ব লোৱাৰ প্ৰয়োজন নহয় জানো আৰু ঘৰৰ ভিতৰত সোমোৱাৰ লগে লগে তেওঁলোকে লাইটৰ ব্যৱস্থা কৰাৰ আগত টৰ্চ লাইটটো আগতে সেইকাৰণে হাতত ৰাখিব লাগে যদি গোন্ধ পায় তেতিয়া দৰজা খিৰিকীবিলাকলৈ খুলি দিব লাগে যাতে গেছটো ওলাই যাব পাৰে নিশ্চয় আমাৰ হাতত সময় নাই আপুনি বহুখিনি কথা জনালে আৰু বহুমূলীয়া সময় আমাক দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ থেংক ইউ প্ৰিয় দৰ্শক নিশ্চয়কৈ ডিজাষ্টাৰ মেনেজমেণ্ট সম্পৰ্কে আপোনালোকে বহুতো কথা জানিলে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে চানফ্ৰেজ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি